অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিয়ে এতিয়া জুৰুলা কৰি পেলাইছে সাধাৰণ জনতাক মই উপস্থিত আছোঁ গহপুৰৰ এখন বজাৰত আৰু মোৰ সতীৰ্থই পৰিৱেশ দেখাব বিশেষকৈ আলু আৰু পিঁয়াজৰ মূল্য বৃদ্ধিয়ে এক প্ৰকাৰ হাৰাশাস্তি কৰি তুলিছে কিয়নো আলু আৰু পিঁয়াজ নহ'লে একো ব্যঞ্জনেই সম্পূৰ্ণ নহয় আৰু এতিয়া চল্লিছৰ পৰা পঞ্চল্লিছ আলু পাইছেগৈ ষাঠিৰ পৰা পঁষষ্ঠি পিঁয়াজ পাইছেগৈ এগৰাকী গ্ৰাহক পাইছোঁ কিলোলৈ দাদা এয়া এইটো আলু ল'লোঁ হয় এইটো আলু লোৱা কাৰণে মই দাম বেছি হোৱা কাৰণে অলপ কমকৈ ললোঁ কেইটকা কেইটকা ল'লে এতিয়া এইটো আপোনাৰ চল্লিছ টকা আলু চল্লিছ টকা পিঁয়াজৰ পিঁয়াজ ষাঠি টকা এইটো আধাই ল'লোঁ বাৰু আপুনি এতিয়া কেইটকা কেইটকাৰ বস্তু ল'লো এইটো ধৰিব গ'লে মই মিলোৱা এতিয়া এশ পঞ্চাছ টকা মানত লৈছোঁ দামটো বেছি ঘৰৰ পৰা কিমান কিনিম বুলি এক কেজি কিনিম বুলি ভাবিছোঁ ঘৰৰ পৰা এক কেজি কিনিম বুলি ভাবিছিলোঁ কিন্তু দাম হোৱাৰ কাৰণে কমকৈ ল'লোঁ হয় আপোনাৰ ওচৰলৈ আহিছোঁ দাদা যিহেতু বৰ্তমান সময়ত মূল্যবৃদ্ধিটো এটা প্ৰাসংগিক বিষয় হৈ পৰিছে প্ৰতিবিধ সামগ্ৰীয়ে আমি যদি অত্যাৱশ্যকীয় সামগ্ৰীৰ কথা কওঁ ঘুৰা ঘুৰা বাঢ়িছে বিশেষকৈ আলু পিঁয়াজ মানুহে এতিয়া খাব নোৱাৰা হৈছে গতিকে সকলোতে এতিয়া মূল্যবৃদ্ধি গতিকে কি কওক হয় বৰ্তমান অত্যাৱশ্যকীয় সামগ্ৰী যি আকাশলংগী মূল্যবৃদ্ধি এই আকাশলংগী মূল্যবৃদ্ধি সৰ্বসাধাৰণ জনতাক কিন্তু বাৰুকৈয়ে কোৱা কৰিছে আৰু আমি দেখা পাইছোঁ এই কম দিনৰ ভিতৰত আলু পিঁয়াজকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰী ইমানেই বেছি মূল্য হৈছে যাৰ পৰিপ্ৰেক্ষিতত আমাৰ সৰ্বসাধাৰণ হাজিৰা দৈনিক হাজিৰা কৰি খোৱা মানুহখিনিৰ কিনি খাবলৈ অসুবিধা হৈছে আমি এখন চৰকাৰ থাকে আৰু সেই চৰকাৰখনৰ এটা যোগান বিভাগ থাকে সেই যোগান বিভাগে যদি এনেকুৱা ধৰণৰ মূল্যবৃদ্ধিবিলাক নিয়ন্ত্ৰণ কৰাত ব্যৰ্থ হয় তেতিয়াহ'লে আমাক চৰকাৰখন কি কৰিবলৈ লাগে আমাৰ চৰকাৰখনৰ উদ্দেশ্যটো হৈছে আমাৰ জনসাধাৰণক সকাহ দি যাতে আমাৰ দৰিদ্ৰ সীমাৰেখাৰ তলৰ জনসাধাৰণে সুলভ মূল্যত অত্যাৱশ্যকীয় সামগ্ৰী যোগান পায় আৰু সেই যোগান পোৱাৰ কাৰণে এখন নিৰ্বাচিত চৰকাৰক জনসাধাৰণে ভোট প্ৰদান কৰে কিন্তু তাৰ অৰ্থ এইটো নহয় যে আপোনাৰ ক'লা বেপাৰী মেৰপেছত চৰকাৰখন সোমাই থকা যেন আমাৰ অনুভৱ হৈছে আমি সেইকাৰণে যোগান মন্ত্ৰী বিভাগক জনাইছোঁ যাতে কম দিনৰ ভিতৰত আপোনালোকে এই অত্যাৱশ্যকীয় সামগ্ৰী মূল্যবৃদ্ধি নিয়ন্ত্ৰণ কৰক আৰু আমাৰ অসমীয়া জনসাধাৰণক সকাহ দিয়ক নিশ্চয় ব্যৱসায়গৰাকী আছে আপোনাৰ দাদা বিশেষকৈ যদি আমি কওঁ আলু পিঁয়াজ কিন্তু সাংঘাটিক দাম হৈছে হয় আলু আপোনাৰ এটি ছিক্সটি আৰু পিঁয়াজ চেভেণ্টি আৰু বিলাহী আপোনাৰ নাইণ্টি এনেকৈ চলি আছে কিন্তু দামটো আমাৰ কাৰণে বহুত গুণৰ বেছি হৈছে কিন্তু এতিয়া নকৰিলেও উপায় নাই আমি ব্যৱসায় কৰা মানুহ গতিকে আমিতো ব্যৱসায়টো কৰিবই লাগিব গতিকে আমাৰ যিসকল নিবনুৱা মানুহ সেইসকলৰ কাৰণে আমাৰ বস্তু আলু পিঁয়াজ ইত্যাদি আপোনাৰ শাক পাচলি সেইসকলে কিনাত অলপ দিগদাৰী হৈ পৰিছে দিগদাৰী হৈ পৰিছে হয় কৈছে যে পিঁয়াজ পঞ্চাছৰ পৰা ষাঠিৰ পৰা সত্তৰলৈকে বেচিবলগীয়া হৈছে তাৰ সমান্তৰকৈ আলু চল্লিছ পঞ্চল্লিছ আৰু পঞ্চাছ টকা পৰ্যন্ত গহপুৰৰ কিন্তু বজাৰসমূহত বৃদ্ধি পাইছে যাক লৈ এতিয়া সাধাৰণ গ্ৰাহকসকল কিন্তু বহু সমস্যাত পৰা দেখা গৈছে